মানুহে কয় যে ধুবুৰী এজিপি নিজিকিব, কিন্তু ৰাতিপুৱাৰ পৰা মই গোলকগঞ্জ গলো, বিলাসীপাৰা গলো, এতিয়া ধুবুৰী। মইতো ইয়াত দেখিছো যে ইয়াত এজিপিৰ বঁটা বলি থকা নাই, ইয়াত এজিপিৰ সুনামি বহি আছে, হয়নে নহয়? আৰু এইবাৰতো এজিপি জিকিবই 100% কনফাৰ্ম, হয়নে? ইয়াতে আজমল আৰু ৰকিবুলে নাটক কৰি আছে। যেতিয়া ইলেকশ্যন হয়, যোৱাবাৰ যেতিয়া বিধানসভাৰ ইলেকশ্যন হ'ল, আজমল আৰু ৰকিবুল দুইটাই শকত দুইটাই ঘৰত হাত মিলাই দিলে, হয়নে? দুইটা এনেকে হাত সাৱটি আমি বোলে মহাযোগ, আৰু এইবাৰ লোকসভাত ক'লে আমি বোলে ভাঙা যোগ, হয়নে? তো এক ইলেকশ্যনত সিহঁতি হয় মহাযোগ, দুটা ইলেকশ্যনত সিহঁতি হয় ভাঙা যোগ। আকৌ যেতিয়া 26ত ইলেকশ্যন আহিব, মামাৰ ভয়ত সিহঁতি আকৌ মহাযোগ হৈ যাব, হয়নে নহয়? হয়নে নহয়? সিহঁতি কেতিয়া ভাঙা যোগ হয়, কেতিয়া মহাযোগ হয় ধৰিব টান। আজি আপোনালোকে মোক কওক, আজমলৰ প্ৰধানমন্ত্ৰী কোন? ৰাহুল গান্ধী। আজমল জিকিলে প্ৰধানমন্ত্ৰী কাক সাপোর্ট কৰিব? বাপু, ৰাহুল গান্ধী। ৰকিবুলে কাক সাপোর্ট কৰিব? ৰাহুল গান্ধী। এইটো আগত নাযায়, হয়নে? এতিয়াতো ৰকিবুল আৰু শকত হ'ব, কিন্তু আৰু জোৰছে পিছলৈকে টানিব। আমিতো দুবলা মানুহ, যেনে তেনে আগৰ ফালে লৈ যাম, ই আকৌ পিছৰ ফালে টানি থাকিব। ধুবুৰীৰ কেতিয়াও ডেভেলপমেণ্ট নহ'ব। ধুবুৰীৰ মানুহে মোক দুখ কৰে যে দাদা, ধুবুৰীটো ইমান ডাঙৰ চিটি আছিলে, ধুবুৰীৰ কাজ কিয় নহয়? বেলেগ কথা একো নহয়। আজি জালুকবাৰীত কিয় কাম হৈছে? আজি সৰভোগত কিয় কাম হৈছে? আজি নলবাৰীত কিয় কাম হৈছে? যোৰহাটত কিয় কাম হৈছে? কাৰণ মানুহে জানে যে UDF আৰু কংগ্ৰেছক ভোট দি লাভ নাই। আগতে তাতো কংগ্ৰেছক দিছিল, কিন্তু মানুহে দেখিলে সমাজৰ পৰিৱৰ্তন হৈছে। কংগ্ৰেছক ভোট দি লাভ নাই, UDFত ভোট দি লাভ নাই। পুৰণা টকা এতিয়া বজাৰত চলে নেকি? পুৰণা নোট বজাৰত চলে নেকি? যেনেকে পুৰণা নোট বজাৰত নচলে, কংগ্ৰেছ পাৰ্টিও এতিয়া আৰু বজাৰত নচলে, হয়নে নহয়? কংগ্ৰেছে কি কৰিব? কংগ্ৰেছে ৰকিবুল হুছেইন ইয়াত জিকিলেই বাৰু অৰুণোদয় দিব পাৰিব, চাকৰি দিব পাৰিব, ল'ৰা ছোৱালীক পঢ়াব পাৰিব, ধুবুৰীৰ পৰা গৌৰীপুৰ ৰাস্তা বনাব পাৰিব, গৰাখহনীয়া সমস্যা সমাধান কৰিব পাৰিব। আজমলৰ ফুটবলততো পামেই নাই, হয়নে নহয়? সেইকাৰণে এইবাৰ আপোনালোকে জাভেদ ভাইক ভোট দিয়ক, ঠিক আছে? আৰু এজিপিক ভোট দিলে ময়ো অলপ ভিটামিন পাই যাম। মোদীজীয়ে আশীৰ্বাদ পাব, ময়ো ভিটামিন পাম। মোদীজীৰ ইঞ্জিন আগত, মোৰ ইঞ্জিন পিছত, জাভেদৰ ইঞ্জিন মাজত, গাড়ী ধুনীয়া চলিব।